ইয়াৰ বাবে তোমাক লাগিব কেটামান ৰিং চুম্বক, ৰাবাৰৰ টুকুৰা, ষ্ট্ৰ আৰু অন্যান্য বস্তু। প্ৰথমতে ষ্ট্ৰডাল ৰাবাৰত সুমুৱাই ৰাবাৰৰ ষ্টেণ্ড বনাই লোৱা। এতিয়া ষ্ট্ৰৰ মাজেৰে ৰিং চুম্বকবোৰ সুমুওৱা। চুম্বকবোৰ ষ্ট্ৰৰ মাজেৰে সুমাওঁতে এনেকৈ সুমুওৱা যাতে ইটোৰ আৰু সিটোৰ মাজত বিকৰ্ষণ হয়। প্ৰথমটোৱে দ্বিতীয়টোক বিকৰ্ষণ কৰিব, তেনেকৈ দ্বিতীয়টোৱে তৃতীয়টোক বিকৰ্ষণ কৰিব। ঠিক এনেকৈ চাৰি পাঁচটামান ৰিং চুম্বক লগোৱা। চোৱা, চুম্বককেইটাৰ এই প্ৰণালীয়ে চুম্বকীয় স্প্ৰিঙৰ নিচিনা কাম কৰিছে। তুমি যদি প্ৰথমটোক ঠেলা, তেতিয়া তলৰবোৰে ওপৰটো ওপৰলৈ ঠেলিব। এইটোৱেই হৈছে চুম্বকীয় স্প্ৰিং। আৰু যদি শেষৰ চুম্বকটোক উঠোৱা, লগে লগে বাকীকেইটাও ওপৰলৈ উঠিব। এতিয়া এটা সৰু ভেকুলীৰ ছবি আঁকা আৰু তাৰ পিছফালে শকত ষ্ট্ৰ এডাল আঠা লগাই দিয়া। এই ভেকুলীটো এতিয়া চুম্বক থকা ষ্ট্ৰডালত সুমুৱাই দিয়া। চোৱা, যেতিয়া তুমি ভেকুলীটোক তললৈ ঠেলিছা, এৰি দিয়াৰ লগে লগে সি জঁপিয়াই ওপৰলৈ উঠিব। এইটোৱেই হৈছে জঁপিয়াই থকা ভেকুলী।